নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ চেনেল জব অফ ক'ৰেজলৈ আজি লৈ আহিছোঁ নতুন এটা ভিডিঅ' ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ ফেমিলি ৱেলফেয়াৰ ৰিক্ৰুইটমেণ্ট ওলাইছে দুহেজাৰ বিছৰ ইয়াত আপোনাৰ প'ষ্ট ওলাইছে কেনেকৈ কিমান প'ষ্ট ওলাইছে কি কি কোৱালিফিকেশ্যন লাগিছে অনলাইন কেনেকৈ ষ্টাৰ্ট হ'ব সকলোবোৰ দিশে মোৰ ক'ম ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকোঁ মোৰ লগত এতিয়া ইয়াৰ ৰিকুইটমেণ্ট ওলাইছে ফাইভ নাইণ্টি ফ'ৰ গ্ৰেড থ্ৰী টেকনিকেল এণ্ড নন টেকনিকেল ভেকেঞ্চি ওলাইছে এইটো অনলাইন এপ্লাই কৰিবলৈ ইয়াৰ অপ্লাই লিংকটো মই বি ডি এড এক্সপ্লেকশ্যন দি দিম তাৰপৰা আপোনালোকে এপ্লাই কৰিব আৰু কেনেকৈ এপ্লাই কৰিব মই দেখাই থাকিম আপোনালোকক এক নম্বৰ প'ষ্টটো আছে ৰেফিউজাৰ মেকানিক এটা প'ষ্ট ওলাইছে এইচ এছল চি পাছ প্লাছ আপোনালোকৰ আই টি আই বিচাৰিছে ছেকেণ্ডটো এ এন এম বিচাৰিছে ফাইভ ফ'ৰ্টি ফাইভ এটা ভেকেঞ্চি ওলাইছে এ এন এম ট্ৰেইনিং পাছ কৰা হ'ব তিনি নম্বৰটো কম্পিউটাৰ ষোল্লটা ভেকেঞ্চি ওলাইছে কলেজ ডিগ্ৰী হ'ল প্লাছ ছিক্স মান্থৰ ডিপ্ল'মা বিচাৰিছে এণ্ড আপোনাৰ ফ'ৰ জুনিয়ৰ এচিষ্টেণ্ট আঠটা ভেকেঞ্চি ওলাইছে ডিগ্ৰী এণ্ড ছিক্স মান্থৰ কম্পিউটাৰ চাৰ্টিফিকেট ছ'চিয়েল এইচ এছ এল চি পাছ প্লাছ ছিক্স মান্থত কম্পিউটাৰ এপ্লিকেশ্যন বিচাৰিছে ছয় নম্বৰৰ ফিল্ড ৰিভলিউচন ৱৰ্কাৰ থ্ৰীটা প'ষ্ট ওলাইছে এইচ এছ এল চি পাছ প্লাছ ছিক্স মান্থত ডিপ্ল'মা বিচাৰিছে সাত নম্বৰটো লেবৰেটৰী টেকনিছিয়ান তিনিটা প'ষ্ট ওলাইছে এইচ এছ এল চি প্লাছ ডিপ্ল'মা লেবৰেটৰী টেকনিছিয়ানৰ বিচাৰিছে আঠ নম্বৰটো আপোনালোকৰ ষ্ট'ন' টাইফিছ ওলাইছে সাতটা ভেকেঞ্চি ডিগ্ৰী প্লাছ আপোনাৰ ষ্ট'নোগ্ৰাফী আই টি আই বিচাৰিছে আৰু ইয়াত আপোনাৰ বয়সৰ সীমা দিছে ওঠৰৰ পৰা চল্লিছৰ ভিতৰত এপ্লাই কৰিব আৰু এগু ৰিলেক্সেশ্যন আছে এছ টি এছ চি এন অ' বি চি কেণ্ডিডেটৰ কাৰণে ফ্ৰী আছে এণ্ড এপ্লাই লিংকটো মোৰ বি টিঅ' ডেছক্ৰিপশ্যন দি আপোনালোকে চাই থাকোঁ মোৰ লগত এতিয়া ফাৰ্ষ্ট আমি অফিচিয়েল ৱেবছাইটত আহি এপ্লিকেশ্যন ফৰ্মত যাম এপ্লিকেশ্যন ফৰ্মত এইটো ফাৰ্ষ্ট পেজটো অ'পেন হ'ব অপেনৰ ওচৰত মই আপোনালোকৰ নেক্সট কৈ দিম এইটো নেক্সট ই আপোনালোকে আগতে ডাইৰেক্ট হেল্প কিবা গ্ৰেড থ্ৰী টেকনিকেল এণ্ড নটিকেল এপ্লাই কৰিছিলে নেকি যদি কৰিছিলে ইয়েছ কৰিব আৰু নাই কৰা যদি ন' কৰি দিব যদি ন' কৰাৰ পিছত এতিয়া আপুনি কি প'ষ্টৰ কাৰণে এপ্লাই কৰিব এতিয়া নট টেকনিকেল কাৰণে এপ্লাই কৰিব আপোনালোক কোনটো প'ষ্টৰ কাৰণে এপ্লাই কৰিব জুনিয়াৰ এচিষ্টেণ্ট কম্পিউটাৰ ফিল্ড ৱৰ্কাৰ এনেকৈ টাষ্ট কৰাৰ পিছত আপুনি ছেভেন নেক্সট কৰি দিয়া হ'ব কৰি দিলে হ'ব এতিয়া মোৰ অফিচিয়েল পেজটো আপুনি নেম লিখিব লাগিব ফাদাৰ নেম মাৰ নাইম ফেইল মেইল ফিমেল প্লাছ আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চি আছাম য় য়েছ তাৰপিছত আপোনালোকৰ ইয়াত পি আৰ চিখন আপলোড কৰি দিব লাগিব ডেট অফ বাৰ্থটো এণ্ড প্লেচ অফ বাৰ্থ ক'ত যত্ন হৈছিল আপুনি আচ্ছা এড্ৰেছটো ইয়াত লিখিব লাগিব তাৰপাছত আপোনাৰ ছেম এড্ৰেছ লিখিব লাগিব এণ্ড আপুনি ষ্টেট কোনটো ষ্টেট আপোনাৰ আছাম চিলেক্ট কৰি দিব আচ্ছা ডিষ্ট্ৰিক্ট কি এটা চিলেক্ট কৰি ল'ল ডিষ্ট্ৰিক্ট মই চিলেক্ট কৰি দিছোঁ মোৰটো তাৰপাছত আপোনাৰ পিন ক'ডটো টাইপিং কৰিব আচ্ছা মোবাইল নম্বৰটো দিব লাগে মোবাইল নম্বৰ দিয়াৰ লগে লগে চেন অ' টি পি কৰিব অ' টি পি ক'ডটো ইয়াত মাৰিব লাগিব অল্টাৰনেট মোবাইল নম্বৰ থাকিলে টাইপিং কৰিব লাগিব তাৰপাছত আপোনাৰ ইমেইল আইডি দিব লাগিব ইমেইল আইডি আছে আপোনাৰ হোৱাটছআপ নম্বৰ যিটো আছে দিব লাগিব এণ্ড আপুনি ইণ্ডিয়ান চিটিজেন হয় এইটো ইয়েছ কৰি দিব পি এফ হেণ্ডি ফিজিকেল হেণ্ডিকেপ নহয় যিটো ন কৰি দিব বা ইয়েছ কৰিলে ইয়েছ কৰি দিব কেটেগৰী আপুনি কোনটো বিলং কৰে ত' যি হয় তাৰপিছত আপোনাৰ কাষ্ট চাৰ্ভি আপলোড কৰাৰ অপচন আহিব ছেকেণ্ড আপোনাৰ মেট্ৰিকৰ বৰ্ডটো কোনটো ইয়াৰ অফ পাছিং কিমান আছিলে পাৰ্চেণ্টেজ কিমান আছে বুলি সেই পাছত আপোনাৰ এইচ এছ এল চিৰ পাছ চাৰ্টিফিকেট আপলোড কৰিব লাগিব এণ্ড আপোনাৰ হাই ছেকেণ্ডেৰী চাৰ্টিফিকেট ইয়েৰ অফ পাছিং এণ্ড পাৰ্চেণ্টেজটো প্লাছ আপোনালোকৰ পা ডকুমেণ্টটো আপলোড কৰিব লাগিব এণ্ড আপোনাৰ ডিগ্ৰী বা ডিপ্ল'মা যি আছে সেইটো লিখি আন তাৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব প্লাছ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট যদি ইএছ কৰিব লাগিব এণ্ড ইয়াত আপোনাৰ প্ৰেজেণ্ট যদি গভমেণ্ট কিবা কৰি আছে যদি কৰি আছে ই এছ নহ'লে ন' কৰি দিব তাৰপিছত আপোনাৰ এমপ্ল'মেণ্ট এক্সচেঞ্জ ডকুমেণ্টছটো দিব লাগিব এণ্ড আপোনাৰ ডকুমেণ্টটো আপলোড কৰিব লাগিব লাষ্টত ফটো এণ্ড ছিগনেচাৰ আপলোড কৰিব লাগিব এণ্ড ফাইনেলি আপোনাৰ ছেম পাছপ'ৰ্ট দুটা চেম কৰি ছাবমিট এইট কেৰেক্টাৰ হৈ পিনে ছাবমিট কৰিব লাগিব এপ্লিকেশ্যন ছাবমিট হৈ গ'ল মোৰ এপ্লিকেশ্যন ষ্টেটাছ এপ্লিকেশ্যন ফৰ্ম আহি গৈছে মোৰ তাৰপিছত আপোনালোকে এপ্লিকেশ্যন প্ৰিণ্ট লৈ ল'ব পাৰে মই প্ৰিণ্ট লৈ লৈছোঁ এইটো মোৰ পি ডি এফ ফৰ্মত আহি গৈছে তাৰপিছত আপোনালোকে এনেকৈ কৰি ল'ব পাৰিব ভিডিঅ'টো ভাল লাগিল লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ আৰু ভিডিঅ'টোৰ কিবা থাকিলে কমেণ্ট আৰু ভিডিঅ' কমেণ্ট বক্সত দিব মই তাৰ ৰিপ্লাই দিম